i10. নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে কাৰ ডেলাইট আছাম ইউটিউব চেনেলটোৰ এটা নতুন ভিডিঅ'লৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আজিৰ ভিডিঅ'টোত মাৰুতি চুজুকীৰ ট্ৰুভেলোত থকা গ্ৰেন আই10 ৱেগেনাৰ, চেলেৰিঅ', এল্ট' 800, ৰেনাল্ড ডাষ্টাৰ, এইকেইখন গাড়ী কোনখন গাড়ী কিমান কিলোমিটাৰ চলিছে আৰু কেনেকুৱা কণ্ডিশ্যনত আছে আৰু গাড়ীখিনি ৰিফাইনেন্স হয়নে নহয়, এই সকলোবোৰ কথা এই ভিডিঅ'টোত আলোচনা কৰিম। তো ফ্ৰেণ্ডছ, আহকচোন এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ হৈছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো দবাই দিব, যাতে আপোনালোকে ট্ৰুভেলত অহা প্ৰত্যেকখন গাড়ীৰ ষ্টকৰ আপডেট পাই থাকে। তো ফ্ৰেণ্ডছ, এতিয়া আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফ্ৰেণ্ডছ, এখন হৈছে হিউণ্ডাই গ্ৰেন আই10 স্পৰ্টছ 2014 মডেল, আৰু এই গ্ৰেন আই10খনৰ কিলোমিটাৰ 64,000 কিলোমিটাৰ ৰানিং হৈছে। গাড়ীখনৰ কালাৰটো হৈছে অৰেঞ্জ কালাৰ আৰু ইয়াৰ ভাৰ্চনটো হৈছে পেট্ৰল ভাৰ্চন। গাড়ীখন পুৰা নতুনেই হৈ আছে আৰু ইয়াৰ ৰেজিষ্ট্ৰেশ্যনটো হৈছে নগাঁও ষ্টেচন, আৰু গাড়ীখনৰ কাগজ পাতি পুৰা অ'কে আছে। এইখন যেতিয়া আপোনালোকে ট্ৰুভেলত কিনিবলৈ আহিব, তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰান্সফাৰ কৰি দিয়া হ'ব আৰু ইয়াৰ ইঞ্চুৰেঞ্চো অ'কে আছে। আৰু এই গ্ৰেন আই10খনৰ ইণ্টেৰিয়ৰ ফেচাৰ্ছবোৰৰ কথা যদি কওঁ, তেনেহ'লে ইয়াত আপোনালোকে পাৱাৰ ষ্টেৰিং পাই যাব, 4 পাৱাৰ উইণ্ড' পাই যাব, ছাইড মিৰৰ এডজাষ্টাৰ পাই যাব, ষ্টেৰিঙৰ পৰা অডিঅ' কণ্ট্ৰল কৰাৰ কেপাচিটি পাই যাব, মিউজিক ছিষ্টেম এচি পুৰা গুড কণ্ডিশ্যনত আছে, ছিটত লেডাৰ ছিট কভাৰ লগোৱা হৈ আছে। আৰু এই গ্ৰেন আই10খনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 3,90,000, আৰু প্ৰাইচটো নিগচিয়েবল হয়, আপোনালোকে দামটো কম বেছি কৰিব পাৰিব। আৰু যদি ৰিফাইনেন্স কৰি ল'ম বুলি ভাবিছে, তেনেহ'লে ৰিফাইনেন্সো হৈ যাব। তো যিসকলে গ্ৰেন আই10 বিচাৰিছে, আপোনালোকে স্ক্ৰীণত দিয়া নম্বৰত ট্ৰুভেলৰ লগত যোগাযোগ কৰি এই গ্ৰেন আই10খন ট্ৰুভেলৰ পৰা লৈ যাব পাৰে। তো বন্ধুসকল, এইখন হৈছে মাৰুতি চুজুকী ৱেগেনাৰ VXI 2017 মডেল, আৰু এই ৱেগেনাৰখনৰ কিলোমিটাৰ 21,000 কিলোমিটাৰ ৰানিং হৈছে। গাড়ীখনৰ কালাৰটো হৈছে গ্ৰে কালাৰ আৰু ইয়াৰ ভাৰ্চনটো হৈছে পেট্ৰল ভাৰ্চন। গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যন হৈছে মৰিগাঁও ষ্টেচন আৰু গাড়ীখনৰ কাগজ পাতি পুৰা অ'কে আছে। আৰু এইখন যেতিয়া আপোনালোকে ট্ৰুভেলত কিনিবলৈ আহিব, তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰান্সফাৰ কৰি দিয়া হ'ব আৰু ইয়াৰ ইঞ্চুৰেঞ্চো অ'কে আছে। গাড়ীখনৰ ইণ্টেৰিয়ৰ ফেচাৰ্ছবোৰৰ কথা যদি কওঁ, ইয়াতো আপোনালোকে পাৱাৰ ষ্টেৰিং পাই যাব, 4 পাৱাৰ উইণ্ড' পাই যাব, ছাইড মিৰৰ এডজাষ্টাৰ পাই যাব, মিউজিক ছিষ্টেম এচি পুৰা গুড কণ্ডিশ্যনত আছে, ছিটত লেডাৰ ছিট কভাৰ লগোৱা হৈ আছে। আৰু এই ৱেগেনাৰখনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 3,85,000, আৰু প্ৰাইচটো নিগচিয়েবল হয়, দামটো কিবা এটা কম বেছি কৰিব পাৰিব। আৰু যদি ৰিফাইনেন্স কৰি ল'ম বুলি ভাবিছে, তেনেহ'লে ৰিফাইনেন্সো হৈ যাব। তো বন্ধুসকল, এইখনো হৈছে মাৰুতি চুজুকী চেলেৰিঅ' VXI 2015 মডেল, আৰু এই চেলেৰিঅ'খনৰ কিলোমিটাৰ 45,000 কিলোমিটাৰ ৰানিং হৈছে। গাড়ীখনৰ কালাৰটো হৈছে গ্ৰে কালাৰ আৰু ইয়াৰ ভাৰ্চন হৈছে পেট্ৰল ভাৰ্চন। গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যনটো হৈছে নগাঁও ষ্টেচন। গাড়ীখনৰ কাগজ পাতি পুৰা অ'কে আছে আৰু গাড়ীখন পুৰা চিল ইঞ্জিনৰ গাড়ী হয় আৰু পুৰা অৰিজিনেল পেইণ্টতে আছে, আৰু ইয়াৰ ইঞ্চুৰেঞ্চো অ'কে আছে। আৰু ইয়াৰ ইণ্টেৰিয়ৰ ফেচাৰ্ছবোৰৰ কথা যদি কওঁ, তেনেহ'লে ইয়াত আপোনালোকে 4 পাউণ্ড' পাই যাব, পাৱাৰ ষ্টেৰিং পাই যাব, মিউজিক ছিষ্টেম এচি পুৰা গুড কণ্ডিশ্যনত আছে, ছিটত লেডাৰ ছিট কভাৰ লগোৱা হৈ আছে। আৰু এই চেলেৰিঅ' VXI-খনৰ আস্কিং প্ৰাইচটো ৰাখিছে 3,80,000, আৰু প্ৰাইচটো নিগচিয়েবল হয়, আৰু যদি আপোনালোকে ৰিফাইনেন্স কৰি ল'ম বুলি ভাবিছে, তেনেহ'লে ৰিফাইনেন্সো হৈ যাব। তো যিসকলে চেলেৰিঅ' বিচাৰিছে, আপোনালোকে স্ক্ৰীণত দিয়া নম্বৰত ট্ৰুভেলৰ লগত যোগাযোগ কৰি এই চেলেৰিঅ'খন ট্ৰুভেলৰ পৰা লৈ যাব পাৰে। তো গাইছ, এখন হৈছে মাৰুতি চুজুকী এল্ট' LXI 2005 মডেল, আৰু এই এল্ট'খনৰ কিলোমিটাৰ 1,20,000 কিলোমিটাৰ ৰানিং হৈছে। গাড়ীখনৰ কিলোমিটাৰটো অলপ বাঢ়ি গৈছে যিহেতু পুৰণা গাড়ী, আৰু ইয়াৰ কালাৰটো হৈছে চিল্কি চিলভাৰ আৰু ভাৰ্চনটো হৈছে পেট্ৰল ভাৰ্চন, আৰু ইয়াৰ ৰেজিষ্ট্ৰেশ্যনটো হৈছে গুৱাহাটী ৰেজিষ্ট্ৰেশ্যন। গাড়ীখনৰ কাগজ পাতি পুৰা অ'কে আছে, কাগজ পাতি কোনো ধৰণৰ প্ৰব্লেম নাই। আৰু এইখন যেতিয়া আপোনালোকে ট্ৰুভেলত কিনিবলৈ আহিব, তেতিয়া আপোনালোকৰ নামত ট্ৰান্সফাৰ কৰি দিয়া হ'ব। আৰু ইয়াতো আপোনালোকে পাৱাৰ ষ্টেৰিং পাই যাব, 4 মেনুৱেল উইণ্ড' পাই যাব, মিউজিক ছিষ্টেম এচি গুড কণ্ডিশ্যনতে আছে, ছিটত লেডাৰ ছিট কভাৰ লগোৱা হৈ আছে। আৰু এই এল্ট'খনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 1,10,000, আৰু প্ৰাইচটো আপোনালোকে দামটো কিবা এটা কম বেছি কৰিব পাৰিব। তো যিসকলে কম ৰেঞ্জৰ ভিতৰত গাড়ী বিচাৰিছে, আপোনালোকে স্ক্ৰীণত দিয়া নম্বৰত ট্ৰুভেলৰ লগত যোগাযোগ কৰি এই এল্ট'খন ট্ৰুভেলৰ পৰা লৈ যাব পাৰে। তো ফ্ৰেণ্ডছ, এখন হৈছে মাৰুতি চুজুকী ওমিনি ভান 2016 মডেল, আৰু এই ভানখনৰ কিলোমিটাৰ 48,000 কিলোমিটাৰ ৰানিং হৈছে। গাড়ীখনৰ কালাৰটো হৈছে চিল্কি চিলভাৰ আৰু ইয়াৰ ভাৰ্চনটো হৈছে পেট্ৰল ভাৰ্চন। গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যনটো হৈছে নগাঁও ষ্টেচন,
আৰু ইয়াৰ কাগজ পাতি পুৰা অ'কে আছে। আৰু এখন যেতিয়া আপোনালোকে ট্ৰু ভেলুত কিনিবলৈ আহিব তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰান্সফাৰ কৰি দিয়া হ'ব। আৰু ইয়াৰ ইঞ্চুৰেঞ্চো অ'কে আছে। আৰু ইয়াত আপোনালোকে মিউজিক ছিষ্টেমো পাই যাব, ছিটত লেডাৰ ছিট কভাৰ লগোৱা হৈ আছে। আৰু এই অমিনিখনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 2,45,000, আৰু প্ৰাইচটো নেগচিয়েবল হয়। আৰু যদি আপোনালোকে ৰিফাইনেন্স কৰিম বুলি যদি ভাবিছে তেনেহ'লে ৰিফাইনেন্সো হৈ যাব। তো ফ্ৰেণ্ডছ, এইখন হৈছে মাৰুতি চুজুকি অমিনি 2015 মডেল। আৰু এই অমিনি ভানখনৰ কিলোমিটাৰ 44,000 কিলোমিটাৰ ৰানিং হৈছে। গাড়ীখনৰ কালাৰটো হৈছে ব্লু কালাৰ আৰু ইয়াৰ ভাৰ্চনটো হৈছে পেট্ৰল ভাৰ্চন। গাড়ীখনৰ ষ্টেচনটো হৈছে নগাঁও ষ্টেচন। আৰু এইখনৰ কাগজ পাতি পুৰা অ'কে আছে। গাড়ীখন চিল ইঞ্জিনৰ গাড়ী হয়। আৰু এইখন যেতিয়া আপোনালোকে ট্ৰু ভেলুত কিনিবলৈ আহিব তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰান্সফাৰ কৰি দিয়া হ'ব। ইয়াতো আপোনালোকে মিউজিক ছিষ্টেম পাই যাব, ছিটত লেডাৰ ছিট কভাৰ লগোৱা হৈ আছে। আৰু এই ভানখনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 2,40,000, আৰু প্ৰাইচটো নেগচিয়েবল হয়। যদি ৰিফাইনেন্স কৰি ল'ম বুলি ভাবিছে তেনেহ'লে ৰিফাইনেন্সতো লৈ যাব পাৰিব। তো যিসকলে ভান বিচাৰিছে আপোনালোকে স্ক্ৰীণত দিয়া নম্বৰত ট্ৰু ভেলুৰ লগত যোগাযোগ কৰি এই ভানখন ট্ৰু ভেলুৰ পৰা লৈ যাব পাৰে। তো গাইজ, এইখন হৈছে হিউণ্ডাই গ্ৰেনাইটেন স্পৰ্টছ 2015 মডেল। আৰু এই গ্ৰেনাইটেনখনৰ কিলোমিটাৰ 62,000 কিলোমিটাৰ ৰানিং হৈছে। গাড়ীখনৰ কালাৰটো হৈছে হোৱাইট কালাৰ আৰু ইয়াৰ ভাৰ্চনটো হৈছে পেট্ৰল ভাৰ্চন। গাড়ীখনৰ ৰেজিষ্ট্ৰেচনটো হৈছে নগাঁও ষ্টেচন আৰু ইয়াৰ ডকুমেণ্টছ পুৰা অ'কে আছে। গাড়ীখন পুৰা চিল ইঞ্জিনৰ গাড়ী হয় আৰু পুৰা অৰিজিনেল পেইণ্টতে আছে। আৰু এইখন যেতিয়া আপোনালোকে ট্ৰু ভেলুত কিনিবলৈ আহিব তেতিয়া আপোনালোকৰ নামত কাগজ পাতি ট্ৰান্সফাৰ কৰি দিয়া হ'ব। আৰু ইয়াৰ ফেচাৰ্ছবোৰৰ কথা যদি কওঁ তেনেহ'লে ইয়াতো আপোনালোকে পাৱাৰ ষ্টেৰিং পাই যাব, ফ'ৰ পাৱাৰ উইণ্ড' পাই যাব, ছাইড মিৰৰ এডজাষ্টাৰ পাই যাব, ষ্টেৰিঙৰ পৰা অডিঅ' কণ্ট্ৰল কৰাৰ কেপাচিটি পাই যাব, মিউজিক ছিষ্টেম, এচি পুৰা গুড কণ্ডিশ্যনতে আছে, ছিটত লেডাৰ ছিট কভাৰ লগোৱা হৈ আছে। আৰু এই গ্ৰেনাইটেন স্পৰ্টছখনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 3,85,000, আৰু প্ৰাইচটো নেগচিয়েবল হয়। আৰু যদি ৰিফাইনেন্স কৰিম বুলি যদি ভাবিছে তেনেহ'লে ৰিফাইনেন্সো হৈ যাব। তো গাইজ, এইখন হৈছে ৰেনাল্ড ডাষ্টাৰ 2013 মডেল। আৰু এই ডাষ্টাৰখনৰ কিলোমিটাৰ 1,50,000 কিলোমিটাৰ ৰানিং হৈছে। কিলোমিটাৰটো বহুত বাঢ়ি গৈছে। আৰু ইয়াৰ কালাৰটো হৈছে ব্ৰাউন কালাৰ। গাড়ীখনৰ ভাৰ্চনটো হৈছে ডিজেল ভাৰ্চন আৰু ইয়াৰ ৰেজিষ্ট্ৰেচন হৈছে গুৱাহাটী ৰেজিষ্ট্ৰেচন। গাড়ীখনৰ ডকুমেণ্টছ পুৰা অ'কে আছে। আৰু এইখন যেতিয়া আপোনালোকে ট্ৰু ভেলুত কিনিবলৈ আহিব তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰান্সফাৰ কৰি দিয়া হ'ব। আৰু ইয়াৰ ইঞ্চুৰেঞ্চো অ'কে আছে। আৰু এই ডাষ্টাৰখনত আপোনালোকে পাৱাৰ ষ্টেৰিং পাই যাব, ফ'ৰ পাৱাৰ উইণ্ড' পাই যাব, ছাইড মিৰৰ এডজাষ্টাৰ পাই যাব, ষ্টেৰিঙৰ পৰা অডিঅ' কণ্ট্ৰল কৰাৰ কেপাচিটি পাই যাব, মিউজিক ছিষ্টেম, এচি পুৰা গুড কণ্ডিশ্যনতে আছে, ছিটত লেডাৰ ছিট কভাৰ লগোৱা হৈ আছে। আৰু এই ডাষ্টাৰখনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 4,50,000, আৰু প্ৰাইচটো নেগচিয়েবল হয়। আৰু যদি আপোনালোকে ৰিফাইনেন্স কৰিম বুলি যদি ভাবিছে তেনেহ'লে ৰিফাইনেন্সো হৈ যাব। তো যিসকলে ডাষ্টাৰ বিচাৰিছে আপোনালোকে স্ক্ৰীণত দিয়া নম্বৰত ট্ৰু ভেলুৰ লগত যোগাযোগ কৰি এই ডাষ্টাৰখন ট্ৰু ভেলুৰ পৰা লৈ যাব পাৰে। তো গাইজ, এইখন হৈছে মাৰুতি চুজুকি আৰ্টিগা ZDA 2012 মডেল। আৰু এই আৰ্টিগাখনৰ কিলোমিটাৰ 1,20,000 কিলোমিটাৰ ৰানিং হৈছে। গাড়ীখনৰ কালাৰটো হৈছে চিল্কি চিলভাৰ আৰু ইয়াৰ ভাৰ্চনটো হৈছে ডিজেল ভাৰ্চন। আৰু ইয়াৰ ৰেজিষ্ট্ৰেচন হৈছে গুৱাহাটী ৰেজিষ্ট্ৰেচন। গাড়ীখনৰ ডকুমেণ্টছ পুৰা অ'কে আছে। আৰু গাড়ীখন চিল ইঞ্জিনৰ গাড়ীয়ে হয়। আৰু এইখন যেতিয়া আপোনালোকে ট্ৰু ভেলুত কিনিবলৈ আহিব তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰান্সফাৰ কৰি দিয়া হ'ব। আৰু এই আৰ্টিগাখনৰ ইঞ্চুৰেঞ্চো অ'কে আছে। আৰু এই আৰ্টিগাখনৰ ইণ্টেৰিয়ৰ ফেচাৰ্ছবোৰৰ কথা যদি কওঁ ইয়াত আপোনালোকে পাৱাৰ ষ্টেৰিং পাই যাব, ফ'ৰ পাৱাৰ উইণ্ড' পাই যাব, ছাইড মিৰৰ এডজাষ্টাৰো পাই যাব, ষ্টেৰিঙৰ পৰা অডিঅ' কণ্ট্ৰল কৰাৰ কেপাচিটি পাই যাব, ছিটত লেডাৰ ছিট কভাৰ লগোৱা হৈ আছে, মিউজিক ছিষ্টেম, এচি পুৰা গুড কণ্ডিশ্যনত আছে। আৰু ইয়াৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 4,50,000, আৰু প্ৰাইচটো নেগচিয়েবল হয়। আপোনালোকে দামটো কিবা এটা কম বেছি কৰিব পাৰিব। আৰু এইখন আপোনালোকে ৰিফাইনেন্স কৰি ল'ব নোৱাৰিব যিহেতু 2012ৰ মডেল হয়। তো এইখন আপোনালোকে কেছতে ল'ব লাগিব। তো যিসকলে আৰ্টিগা বিচাৰিছে আপোনালোকে স্ক্ৰীণত দিয়া নম্বৰত ট্ৰু ভেলুৰ লগত যোগাযোগ কৰি আৰ্টিগাখন ট্ৰু ভেলুৰ পৰা লৈ যাব পাৰে। তো ফ্ৰেণ্ডছ, এইখন হৈছে চুভলেট এনজয় 2013 মডেল। আৰু এই এনজয়খনৰ কিলোমিটাৰ 1,40,000 কিলোমিটাৰ ৰানিং হৈছে। গাড়ীখনৰ কালাৰটো হৈছে গ্ৰে কালাৰ আৰু ইয়াৰ ভাৰ্চন হৈছে পেট্ৰল ভাৰ্চন। গাড়ীখনৰ ৰেজিষ্ট্ৰেচনটো নগাঁও ষ্টেচন হৈ আছে আৰু ইয়াৰ কাগজ পাতি পুৰা অ'কে আছে। এইখন পুৰা চিল ইঞ্জিনৰ গাড়ী হয়। আৰু এইখন যেতিয়া আপোনালোকে ট্ৰু ভেলুত কিনিবলৈ আহিব তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰান্সফাৰ কৰি দিয়া হ'ব। গাড়ীখন পুৰা অৰিজিনেল পেইণ্টতে আছে আৰু ইয়াৰ ইঞ্চুৰেঞ্চো অ'কে আছে। আৰু এই এনজয়খনৰ ইণ্টেৰিয়ৰ ফেচাৰ্ছবোৰৰ কথা যদি কওঁ তেনেহ'লে ইয়াত আপোনালোকে পাৱাৰ ষ্টেৰিং পাই যাব, ফ'ৰ পাৱাৰ উইণ্ড' পাই যাব, ছাইড মিৰৰ এডজাষ্টাৰো পাই যাব, মিউজিক ছিষ্টেম, এচি পুৰা গুড কণ্ডিশ্যনত আছে, ছিটত লেডাৰ ছিট কভাৰ লগোৱা হৈ আছে, ষ্টেৰিঙৰ পৰা অডিঅ' কণ্ট্ৰল কৰাৰ কেপাচিটিও পাই যাব। আৰু এই এনজয়খনৰ প্ৰাইচটো ৰাখিছে তেওঁলোকে মাত্ৰ 1,85,000, আৰু প্ৰাইচটো নেগচিয়েবল হয়। আপোনালোকে দামটো কিবা এটা কম বেছি কৰিব পাৰিব।
তো যিসকলে ছেভেন ছিটাৰৰ গাড়ী বিচাৰিছে আপোনালোকে স্ক্ৰীণত দিয়া নম্বৰত ট্ৰুভেলৰ লগত যোগাযোগ কৰি এই এনজয়খন ট্ৰুভেলৰ পৰা লৈ যাব পাৰে। তো ফ্ৰেণ্ডছ, এইখন হৈছে ৰেনল্ট কুইড 2016 মডেল আৰু এই কুইডখনৰ কিলোমিটাৰ 48,000 কিলোমিটাৰ ৰানিং হৈছে। গাড়ীখনৰ কালাৰটো হৈছে চিলভাৰ কালাৰ আৰু ইয়াৰ ভাৰ্চনটো হৈছে পেট্ৰল ভাৰ্চন। গাড়ীখনৰ ষ্টেচন হৈছে নগাঁও ষ্টেচন আৰু গাড়ীখনৰ কাগজ পাতি পূৰা অ'কে আছে। যেতিয়া এখন আপোনালোকে ট্ৰুভেলত কিনিবলৈ আহিব তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰান্সফাৰ কৰি দিয়া হ'ব আৰু ইয়াৰ ইঞ্চুৰেঞ্চো অ'কে আছে। আৰু এই কুইডখনৰ ইণ্টেৰিয়ৰ ফেচাৰ্ছবোৰৰ কথা যদি কওঁ তেনেহ'লে ইয়াত আপোনালোকে টু পাৱাৰ উইণ্ড' পাই যাব, টু মেনুৱেল উইণ্ড' পাই যাব, পাৱাৰ ষ্টেৰিং পাই যাব, মিউজিক ছিষ্টেম এচি পূৰা গুড কণ্ডিশ্যনত আছে, ছিটত লেডাৰ ছিট কভাৰ লগোৱা হৈ আছে। আৰু এই কুইডখনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 2,50,000 আৰু প্ৰাইচটো নেগচিয়েবল হয়। আৰু যদি আপোনালোকে ৰিফাইনেন্স কৰি ল'ম বুলি ভাবিছে তেনেহ'লে ৰিফাইনেন্সো হৈ যাব। তো যিসকলে কুইড বিচাৰিছে আপোনালোকে স্ক্ৰীণত দিয়া নম্বৰত ট্ৰুভেলৰ লগত যোগাযোগ কৰি এই কুইডখন ট্ৰুভেলৰ পৰা লৈ যাব পাৰে। তো ফ্ৰেণ্ডছ, এইখন হৈছে চুভৰলেট স্পাৰ্ক 2010 মডেল আৰু এই স্পাৰ্কখনৰ কিলোমিটাৰ 94,000 কিলোমিটাৰ ৰানিং হৈছে। গাড়ীখনৰ কালাৰটো হৈছে ৰেড কালাৰ আৰু ইয়াৰ ভাৰ্চন হৈছে পেট্ৰল ভাৰ্চন। গাড়ীখনৰ কাগজ পাতি পূৰা অ'কে আছে আৰু এইখন যেতিয়া আপোনালোকে ট্ৰুভেলত কিনিবলৈ আহিব তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰান্সফাৰ কৰি দিয়া হ'ব। আৰু ইয়াৰ ফেচাৰ্ছবোৰৰ কথা যদি কওঁ তেনেহ'লে ইয়াত আপোনালোকে মিউজিক ছিষ্টেম এচি পূৰা গুড কণ্ডিশ্যনতে আছে, ছিটত লেডাৰ ছিট কভাৰ লগোৱা হৈ আছে, ফ'ৰ মেনুৱেল উইণ্ড' পাই যাব আৰু এই স্পাৰ্কখনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 1,10,000 আৰু প্ৰাইচটো নেগচিয়েবল হয়, আপোনালোকে দামটো কিবা এটা কম বেছি কৰিব পাৰিব। আৰু স্পাৰ্কখনৰ ইঞ্চুৰেঞ্চো পূৰা অ'কে আছে। তো যিসকলে কম ৰেঞ্জৰ ভিতৰত গাড়ী বিচাৰিছে আপোনালোকে স্ক্ৰীণত দিয়া নম্বৰত ট্ৰুভেলৰ লগত যোগাযোগ কৰি এই চুভলেট স্পাৰ্কখন ট্ৰুভেলৰ পৰা লৈ যাব পাৰে।